होलीर शुभेच्छा दिसो आरु पूरा होली खेलिसो अवस्था तो देखिसले एके ऊपर पर तलैक चाह ना हो होली खेल एन्जॉय करूँ और आपनलोर मजद मैं बहुत आसलते बहुत माह हो गल सके मैं अपना भिडिओ दुपरा ना विशेष असुविधा दिया ना अपना जाना ला ला अक एन्जॉय करूँ होली सो कण कण माइनाहत भाईहतर ऊर कर ललो और एक अवस्था कहिल कर दिखे और इतना लगभगे अकम एने थकूँ भाई जी होली लगभ आकने पूरा एन्जॉय करी होली जी सबसे डाँगर कथा तो मोर बने सबे कैसे जो शेष बारे पूरा होली लगाने जी पारे पूरा होली लगे और मोर पाति दुला उपाय ना जीत विचार से सीते तो अकान गाँव ऊल् गलो पूरा होली लगे पे आँ इतना मैं घर आसो सो इतना दिन तो आज केनेरणे आरम्भ करलो अपना देखुआई जा बार सपे मोर लगे चाह जा हाय गाइज ए होली खेल अवस्था कर पेल से और इतना अकान बाहर एन्जॉय कर रखी आसे और खानि मानने तक अपना देखा जा सब सपी मैं गा पा धुई आजरी जीतु गोटे गा होली गोटेखी आसलते आतरालो और होली नेखेल और इतना प्राय डेरटा बजिले जीत दुपरिया हल इतना भात पानी खा समय होलीखनी नेखेल थो और कलग जी मोरू गा तो इन भल ना तो बेह बेह लगे बार आज दुदिन मान पर बतर तो कारण सके गरम ठंडा एने
আৰু আপোনালোকৰ বহুদিনৰ মূৰত আজি ভিডিঅ' এটা দিছোঁ, কেনেধৰণে হোলী আচলতে উদযাপন কৰিলোঁ মই এনেকৈ যিমানখিনি পাৰোঁ সিমানখিনি দিবলৈ চেষ্টা কৰিছোঁ। আৰু আচল কথাটো হৈছে আপোনালোকৰ ভিডিঅ'বোৰ নিদিয়াৰ কাৰণটো হ'ল মোৰ দেউতা বিশেষকৈ বহুত অসুস্থ হৈ আছে, কি বুলি ক'ম আৰু আপোনালোকক, আজি এমাহ ধৰি বহুত অসুস্থ হৈ আছে। তাৰ মাজত যিমানখিনি পাৰোঁ আপোনালোকক আগতে মই ভিডিঅ'বোৰ দি আছিলোঁ, তেতিয়াও অলপ প্ৰব্লেম আছিলে, তাৰ মাজতো দিবলৈ চেষ্টা কৰি গৈ আছিলোঁ। আৰু ভিডিঅ'বোৰ আচলতে মই ৰেগুলাৰ কৰিব বিচাৰোঁ দিবলৈ, কিন্তু সেয়াই আৰু সময় সাপেক্ষে নিমিলে মানে দিবলৈ, বিশেষকৈ ঘৰখনত মানুহ কম আমাৰ, সেইকাৰণে অলপ দিগদাৰ হৈ যায়। সেয়াই এতিয়া কৈ আছোঁ আপোনালোকক দেউতাৰ অসুখৰ কথা। দেউতাক ৰিচেণ্টলি কেমো দিয়া হৈছে, দুটা কেমো হৈ গৈছে দিয়া। আৰু যিসকলৰ ঘৰত এনেকুৱা ধৰণৰ পেচেণ্টবোৰ আছে জানে তেখেতসকলে কিমান আচলতে প্ৰব্লেম আহি পৰে, সেয়ে ৰাতি দিন বুলি কোনো প্ৰশ্ন নাই, বহুত অসুস্থ হৈ পৰে যেতিয়াই তেতিয়াই। সেয়াই আৰু ৰিচেণ্ট কেমো দিয়া হ'ল দুটা, আৰু নেক্সট কেমোটো আকৌ আছে আপোনাৰ, বৰ্তমান তিনিটা কেমো দিবই লাগিব ডক্টৰে কৈছে, সেইকাৰণে তিনিটা কেমো অলৰেডি দুটা দিয়া হ'ল আৰু এটা বাকী আছে, সেইটো আপোনাৰ 15 তাৰিখে আছে এপ্ৰিলৰ। চ' সেয়াই আৰু আশা কৰোঁ দেউতা সুস্থ হৈ উঠক, যিহেতু কি হৈছে সময় দিব লগা হৈছে যথেষ্টখিনি দেউতাক আচলতে, সেইকাৰণে অলপ প্ৰব্লেম হৈ আছিলে আপোনালোকক ভিডিঅ'বোৰ দিবলৈ। সেয়াই আৰু বিশেষকৈ দেউতাৰ লগত টোপনি ক্ষতি কৰি কৰি নিজে অলপ অসুস্থ হৈ গৈছোঁ, একো নাই বাৰু, মোৰ অসুস্থতাটো মই ইমান অনুভৱ নকৰোঁ, দেউতা সুস্থ হওক তাকে কামনা কৰোঁ। সেয়াই আৰু সেইকাৰণে আপোনালোকক ভিডিঅ'বোৰ দিব পৰা নাছিলোঁ, এতিয়া যিহেতু এতিয়াও বৰ্তমান দেউতা ইমান সুস্থ নহয়, কিন্তু সেয়া আৰু আগৰ তুলনাত অকণমান কিবা এটা সুস্থ হৈ উঠিছে, আশা কৰোঁ দেউতা সুস্থ হওক সোনকালে। আৰু সেয়া আৰু ছেকেণ্ড কথাটো হৈছে মোৰ বিয়া আহি আছে, বিয়ালৈ মাজত এমাহ আছে, কিন্তু কি কৰিব, বিয়া বুলি কোনো মনত ফূৰ্তি ভাৱ নাই, কোনো উৎসাহ নাই, সেয়াই আৰু জাষ্ট হ'ব লাগিব, যিহেতু হ'বতো লাগিবই আৰু ছোৱালী মানুহ, আৰু যাৰ যেতিয়া আচলতে হ'ব লগা আছে তাত কোনো আচলতে ৰাখিব নোৱাৰে, কাৰণ ময়ো বহুত চেষ্টা কৰিছিলোঁ বস্তুটো অকণ দেৰি কৰোঁ কিন্তু নোৱাৰিলোঁ, হাৰি গ'লোঁ, একো নাই, তাতো মই সুখী বুলিয়ে কৈছোঁ, কাৰণ দেউতাৰ বহুত সপোন আছিলে দেউতা সুস্থ হৈ থকাৰ অৱস্থাতে মোক বিয়া দিয়া, তো সেইকাৰণে মই ভাবোঁ যে দেউতাৰ সুখটো বিচাৰিছে, সেইকাৰণে মই বিয়া হ'বলৈ মই আচলতে মান্তিয়ে হ'লোঁ। এতিয়া আৰু বিয়ালৈ মাজত এটা মাহ আছে, কিন্তু কোনো যা যোগাৰ হোৱাগৈ নাই এতিয়ালৈকে বিয়াৰ, যিমানখিনি পাৰোঁ তাৰ মাজতে কৰি যাম বুলি ভাবিছোঁ আৰু, এতিয়া যিহেতু এতিয়া অকণমান দেউতাক এৰিব পৰা হৈছে আৰু। সেয়া আৰু আশা কৰোঁ আপোনালোকে আশীৰ্বাদ কৰি যাব, সময়খিনি আচলতে ভালদৰে যেন পাৰ কৰিব পাৰোঁ, মোৰ সেইখিনিয়ে লাগে, বেলেগ একো নাই, কাৰণ আহি থকা শুভ দিনটোত যদি দেউতা অসুস্থতা হৈ থাকে তেতিয়া হয়তো মোৰ ভাল নালাগিব। সেয়াই আৰু এতিয়া যিহেতু সময় প্ৰায় 1:30 বাজি গৈছে, এতিয়া আমাৰ ভাত খাবৰ সময় হৈ গৈছে, এতিয়া খাম আৰু লাহেকৈ, বৌ লাগি আছে। সেয়াই আশা কৰোঁ আপোনালোকে আশীৰ্বাদ কৰি যাব যাতে সকলোখিনি ভালে ভালে হৈ যাওক, তাকে আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। আৰু বেয়া নাপাব আপোনালোকক ভিডিঅ'বোৰ সদায় দিব পৰা নাই, কেতিয়া দিওঁ কোনো ঠিক নাই, ভিডিঅ'বোৰ এনেধৰণে দি থাকিম। আৰু এতিয়া যিহেতু বিয়াখন চাপি আহিছে, বিশেষকৈ ইটো সিটো কৰিব লাগিব, এতিয়া বজাৰ বা মানুহ নিমন্ত্ৰণত ঘূৰিব লাগিব, মই যিহেতু দাদা সময়টো খুব কম পায় আমাৰ, কাৰণ দাদাৰ আচলতে চাকৰিটোৱে তেনেকুৱা, এই ছুটি পায় এই ধৰক এই নাপায় এনেকুৱা, আৰু ছুটি খুব কমেই পায়, চব সকলোৱে জানে ডিফেন্স লাইনৰ ছুটিবোৰ খুবেই কম। সেয়ে আৰু আশা কৰোঁ যিমানখিনি পাৰোঁ আৰু নিজে কৰি যাম বুলিয়ে ভাবিছোঁ, আৰু তাৰ মাজত দাদাৰ সহায় থাকিব। সেয়াই আৰু সি যিহেতু এতিয়া ছুটি নলয়, বিয়াৰ আগে আগে ছুটি ল'ম বুলি ভাবিছে, যিহেতু মানুহ আমাৰ বহুত প্ৰয়োজন হ'ব তেতিয়া ঘৰখনত বিশেষকৈ, সেইকাৰণে ভাবিছোঁ। আৰু যিহেতু আগতে প্ৰতিটো কামত মই লোড লৈছিলোঁ, এতিয়া অকণমান দিগদাৰ হয়, মই যিহেতু নিজৰ দায়িত্বৰ মাজত ঘৰখন অকণমান এৰি দিব লাগিব এতিয়া। সেয়াই আৰু আৰু কি ক'ম আপোনালোকক, আজি অকণমান কথাই পাতিলোঁ, সেয়াই এতিয়া বেলেগ একো নাই, আশীৰ্বাদ কৰি যাব আপোনালোকে সকলো। আজিলৈ আৰু ইমানতে মই ভিডিঅ'টো সমাপ্ত কৰিম বুলি ভাবিছোঁ, আপোনালোকেও ভালকৈ থাকক সকলোবোৰ, আৰু ময়ো ভালে আছোঁ বিশেষকৈ।
আপোনালোকে আশীর্বাদ কৰি যাব যাতে মোৰ আহি থকা দিনবোৰ ভালে ভালে পাৰ হৈ যাওক আৰু যিমানখিনি পাৰো তাৰ মাজতে ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰিম বাৰু আপোনালোকক মোৰতো সদায় মন যায় ন আপোনালোকক ভিডিঅ'বোৰ দিবলৈ কিন্তু সেয়াই প্ৰব্লেমটো ক'লোৱেই কাৰণ মোৰ দেউতাৰ লগত খুবেই কষ্ট হৈ যায় কেতিয়াবা কাৰণ দেউতাৰ কাৰণে ৰাতিটো মানে টোপনি খতি কৰিব লগা হয় এক নম্বৰ কথা আৰু টোপনি খতি হোৱা মানে কিমান শাৰীৰিকভাৱে মানসিকভাৱে অসুস্থতা হয় তাৰ মাজত বহুত টেনশ্যন ল'ব লগা হয় ন সেয়াই আৰু তাৰ মাজত নিজক চলাই গৈছোঁ আচলতে সেইকাৰণে মই ভাবোঁ সকলোকে এটাই অনুৰোধ কৰোঁ আপোনালোকে হাৰি নাযাব নিজৰ যিটো আচলতে সাহস আৰু মনোবল ধৈৰ্য একেটা বস্তু বহুত প্ৰয়োজন মানে এজন ব্যক্তিৰ আচলতে সেইকাৰণে মই ভাবোঁ সেইখিনি প্ৰতিজন মানুহৰে থাকিব লাগে তেতিয়া জীৱনটো অতিবাহিত কৰিবলৈ খুবেই সহজ হয় আশা কৰোঁ আপোনালোকেও সেই ধৰণে ধৈৰ্যবোৰ সাহস মনত গোটাই আচলতে নিজক জীয়াই ৰাখিবলৈ চেষ্টা কৰিব লাগে মই সেইটোকে ভাবোঁ কাৰণ বহুত প্ৰব্লেমৰ মাজত আচলতে নিজৰ মাজত চলিউশ্যন বিচাৰি পোৱাটোৱে সবচে ডাঙৰ কথা আনে কি কয় আনে কি ভাবে সেইটো ডাঙৰ কথা নহয় মই নিজে কি কৰিব পাৰিছোঁ নিজে কি ভাবিব পাৰিছোঁ সেইটো সবচে ইম্পৰ্টেণ্ট বুলি মই ভাবোঁ সেই আশা কৰোঁ আপোনালোকে এনেধৰণে আগুৱাই যাব কাৰণ সময়বোৰ বিৰাট জটিল সেয়া আৰু এতিয়া আজিলৈ মোৰ ব্লগটো ষ্টপ কৰোঁ বুলি ভাবিছোঁ আশা কৰোঁ আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিল আৰু আপোনালোকৰ যদি কিবা মোৰ সুধিব লগা কুৱেশ্যন থাকে আপোনালোকে মোক কমেণ্ট বক্সত জনাই দিব পাৰে আৰু যিমানখিনি পাৰোঁ মই আপোনালোকক উত্তৰবোৰ দিবলৈ চেষ্টা কৰিম আৰু অতি সোনকালে তলত আপোনালোকে কমেণ্ট কৰি জনাই দিব কিবা মোৰ ওপৰত জানিবলৈ যদি মন যায় আপোনালোকৰ সেয়ে আৰু যদি ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ আজিলৈ বাই বাই।